Hi my loves, welcome back to Ayushman Bhawa. Beginners full body workout series or aji 5th day. 1, 2, 3, 4, 5. Wow. I already 5 din workout korilu. Beginning or 7 din bahut besi crucial hoy, bahut important hoy aru bahut tough hoy. Jodi ei 7 din mon lagai workout koribo parise tetiale abhinandan jonaisu karon apunaluke jetu workout journey ase tat eta step par korilu. Apunaluk hobo lagibo self motivated. মানে নিজকে নিজে মোটিভেশন দিব লাগিব কি ইয়েস ৰাতিপুৱা উঠি মই ওয়ার্কআউট কৰিম কাৰণ মোক লাগে এটা ফিট এন্ড হেলদি বডি কথাটো বহুতে পাতিবলগীয়া আছে কিন্তু কথা পাতি সময় নষ্ট নকৰো আমি ওয়ার্কআউট স্টার্ট কৰো যদি ভিডিওটো ভাল লাগে তেতিয়ালে লাইক কৰি দিব আৰু আপোনাৰ ফ্ৰেন্ডছ ফ্যামিলি সবৰ লগত শেয়াৰ কৰক যাতে সকলোৱে এটা ধুনীয়া নিজৰ মন পছন্দৰ ফিগাৰ পায় বা ফিজিক্স পায় আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এনেকুৱা ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আহি থাকিম আজি আমি কৰিম লোৱাৰ বডি ওয়ার্কআউট ইয়াত থাকিব হিপস থাইস এন্ড কাফ মাসল এই গুটেইকিটা মাসলৰ এক্সাৰসাইজ মই ইনক্লুড কৰিম তেন্তে বলক আৰু বেছি সময় ওয়েষ্ট নকৰাকে আমি ভিডিওটো ষ্টাৰ্ট কৰিম টেনটেনা
I hope আজি workout session আপোনালোকে enjoy কৰিলে আৰু day 1, day 2, day 3 and day 4 ৰ ভিডিও চাই আপোনালোকে already workout start কৰা বুলি মই আশা কৰিলো এই beginners full body workout series ৰ এটা ভিডিও আপোনালোকে মিছ নকৰিব কাৰণ মই ডেইলি আপোনালোকৰ কাৰণে লৈ আহিম গোটেই বডি পাৰ্টৰ কাৰণে ডিফাৰেন্ট workouts এটা নতুন ভিডিওৰ সৈতে আপোনালোকক পুনৰ লগ পাম মই গীতাঞ্জলি আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় লৈছো আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি stay happy and stay healthy love you all